দিকেরি কলেজৰ মৰম লগা ছোৱালীজনী, কথা নয়নজ্যোতি দত্ত, আবৃত্তি নীলোৎপল ৰাজ। দিকেৰি কলেজৰ মৰম লগা ছোৱালীজনী, তুমি তুমি হৈ ৰৈ গলা মোৰ কবিতাবোৰৰ মাজত, মোৰ প্ৰতিটো উশাহ আজি তোমাৰ নামত, মোৰ প্ৰতিটো পল আজি তোমাৰ নামত, তোমাৰ প্ৰেমৰ প্ৰেমিক চৰাই মই। সপোনবোৰ ৰচিছোঁ কেৱল আমাৰ বাবে, মৰমবোৰ সাঁচিছোঁ কেৱল তোমাৰ বাবে, কলেজৰ কেণ্টিনতেই প্ৰথম দেখিছিলোঁ তোমাক। জুলজি ডিপাৰ্টমেণ্টৰ লেবত বহি ভাবিছিলোঁ কেৱল তোমাৰ কথা, ডিকেডি কলেজৰ মৰম লগা ছোৱালীজনী, তোমাৰ বাবেইতো কবিতাৰ প্ৰেমত পৰিছোঁ, গুণগুণাবলৈ লৈছোঁ গান। তাই হাঁহিলে মুকুতা মণিষৰে, তাই দুচকুত চকুত হৈ এপলক চালেই মোৰ কলিজাটো কঁপি উঠে। আকাশত যেতিয়া মেঘে গাজনি মাৰে তেতিয়াই তোমালৈ মোৰ মনত পৰে, বৰষুণৰ টোপালবোৰৰ দৰে নামি আহা তুমি মোৰ মন সৰগলৈ। কলেজৰ সেই আঁহত জোপাৰ তলত বহি কেৱল মই কাক চাই ৰওঁ জানা, কেৱল তোমাক, তোমাৰ মেঘালী চুলিতাৰি কাজল সনা তোমাৰ দুচকু। ডিকেডি কলেজৰ মৰম লগা ছোৱালীজনী, জানা চকুৰ আঁতৰ নোহোৱালৈকে কেৱল মই তোমাক চাই ৰওঁ, মন যায় জানা ডিকেডি কলেজৰ মৰম লগা ছোৱালীজনী, তোমাৰ সৈতে অলপ কথা পাতিবলৈ, মন যায় তোমাৰ দুচকুত চকুত হৈ এপলক প্ৰাণ ভৰি চাবলৈ, মন যায় তোমাৰ শিৰত ৰঙা সেন্দুৰ ৰাখিবলৈ, মন যায় তোমাৰ চিৰদিনৰ বাবে লগৰী কৰিবলৈ। বেয়া নাপাবা দেই ডিকেডি কলেজৰ মৰম লগা ছোৱালীজনী, তোমাক ভাল পাওঁ, বহুত ভাল পাওঁ। তোমাক আকাশৰ জোন বেলিতৰা আনি দিব নোৱাৰিব পাৰোঁ, কিন্তু মোৰ কলিজাটো উলিয়াই দিব পাৰিম। তোমাক দামী উপহাৰ দিব নোৱাৰিব পাৰোঁ, কিন্তু মোৰ হৃদয়ৰ সঁচা মৰম ভালপোৱাখিনি হিয়া উজাৰি দিব পাৰিম। ভাবিছোঁ আমাৰ বিশ্বাসবোৰ অতি বিশ্বাসেৰেই জীয়াই ৰাখিম, আৰু তুমি তুমি হৈ ৰৈ যাবা মোৰ হৃদয়ৰ মাজত। কেতিয়াবা ভয় লাগে জানা, ক'ৰবাৰ পৰা যদি বলিয়া বতাহ আহি আমাৰ সপোনবোৰ ভাঙি ছিঙি থৈ যায় তেতিয়া কি হ'ব, আৰু তোমাক যদি মোৰ পৰা বহুত দূৰলৈ আঁতৰাই নিয়ে তেতিয়া কিদৰে বাৰু জীয়াই থাকিম বেদনাবোৰ বুকুত সাৱতি। সঁচাকৈ নোৱাৰিম জীয়াই থাকিবলৈ, মই ভগৱানক প্ৰাৰ্থনা কৰিম তেনেদিন কেতিয়াও নাহিবলৈ। ডিকেডি কলেজৰ মৰম লগা ছোৱালীজনী, সঁচাকৈ তুমি ধুনীয়া, সৰগৰ পৰীৰ দৰে তোমাৰ গুলপীয়া গাল দুখনি। অ' মোৰ সৰগৰ পৰীজনী, আহিবাচোন এদিন একেলগে তৰা গণিম, একেলগে প্ৰেমৰ বৰষুণ জাকতি দিম। আহিবানে তুমি বাৰু মোৰ মন সৰগলৈ, হ'বানে তুমি বাৰু মোৰ জীৱনৰ লগৰী। সপোনত সদায় তোমাক দেখোঁ,
কিন্তু দিঠকত লগ পাবলৈ যে তোমাক বৰ টান। দুচকুত অযুত সপোন লৈ কেৱল তোমাৰ কথা ভাবোঁ, সেয়ে মই তিনিটা কথা সদায় মনত ৰাখোঁ। জোনাক যেনেকৈ জোনৰ আপোন, ঢৌ যেনেকৈ নদীৰ আপোন, তুমি তেনেকৈ মোৰ আপোন।